Hello everyone, welcome back to my YouTube channel. আজি মই বনাম ছাগলীৰ মাংস। ইয়াত মই কোনো পেকেটৰ মছলা ব্যৱহাৰ নকৰো। তাৰ বাবে ঘৰতে মই মছলাটো এনেদৰে বনাই লম। মই এনেদৰে অলপমান জিৰা, অলপমান জালুক আৰু অলপমান ধনিয়াৰ গুটি লৈ ভালদৰে পিছি লম। এতিয়া মই মাংসখিনিত এটা ডাঙৰ সাইজৰ পিয়াজ এনেদৰে কাটি দিম। পিছি লোৱা মছলা, হালধি, নিমখ অলপমান কেঁচা মিঠাতেল দি ভালদৰে মিক্স কৰি 20 মিনিট মানৰ বাবে ৰাখি দিম। 20 মিনিট মানৰ পাছত এখন কেৰাহীত ভালদৰে তেলখিনি গৰম কৰি এখিলা তেজপাত দি দিম। আৰু মেৰিনেট কৰি থোৱা মাংসখিনি দি ভালদৰে ভাজি লম। মাংসত দিবৰ বাবে মই এনেদৰে আলু, পিঁয়াজ, বিলাহী আৰু লগতে আদা নহৰু অলপ খুন্দি লৈছোঁ। মাংসখিনিত মই এতিয়া কাটি লোৱা পিঁয়াজখিনি দি অলপমান ভাজি ল'ম। এতিয়া মই ইয়াত কাটি লোৱা আলুখিনি দি পিঁয়াজখিনি গলি যোৱালৈকে ভাজিম। পিঁয়াজখিনি ভালদৰে গলাৰ পাছত কাটি লোৱা বিলাহী দি দিম। বিলাহীয়ে যেতিয়া তেল এৰিব, খুন্দি লোৱা আদা নহৰুখিনি ইয়াত দি দিম আৰু নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম। এতিয়া মই ইয়াত গৰম পানী দি 30 মিনিটমান উতলাম। ছাগলীৰ মাংস যিমানেই সিজোৱা হয় সিমানেই ভাল। যদি আপোনাৰ ঘৰত পিঁয়াজৰ পাত আছে তেন্তে ইয়াত এড কৰিব পাৰে। মাংসখিনি এয়া ভালদৰে সিজি গৈছে। মাংসখিনি ভালদৰে হোৱাৰ পাছত মই কাটি লোৱা ধনিয়াখিনি ইয়াত দি দিছোঁ। মোৰ মাংস এয়া ৰেডি হৈ গৈছে। আপোনালোকেও পেকেটৰ মছলা ব্যৱহাৰ নকৰি ঘৰতে মছলা বনাই এনেদৰে খাব। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।